নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো। ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব আৰু যিসকলে এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই সেইসকলে ছাবস্ক্রাইব কৰি ল'ব, লগতে পৰিয়াল তথা বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব যাতে ভিডিঅ'টো মই আপলোড দিয়াৰ লগে লগে আপোনালোকে নটিফিকেশ্যনত পাই যায়। অসমৰ প্ৰথমখন সংবাদ পত্ৰৰ বিষয়ে হয়তো কম বেছি পৰিমাণে সকলোৱে জানে। হয়, মই অৰুণোদয়ৰ কথাকে কৈছো। এই ভিডিঅ'টোত মই অৰুণোদয় কাকতৰ বিষয়ে কিছু তথ্য সংগ্ৰহ কৰি আপোনালোকৰ ওচৰলৈ আগবঢ়ালো। ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাবলৈ নাপাহৰিব। এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰো। অৰুণোদয় হল অসমৰ প্ৰথমখন সংবাদ পত্ৰ। 1846 চনৰ 1 জানুৱাৰীত শিৱসাগৰৰ পৰা প্ৰকাশিত এইখন সংবাদ পত্ৰৰ প্ৰথম সম্পাদক আছিল ডঃ নাথান ব্ৰাউন। অৰুণোদয়ৰ প্ৰকাশ কেৱল অসমৰ সংবাদ পত্ৰৰে নহয়, সমগ্ৰ অঞ্চলটোৰ সামাজিক সাহিত্যিক ইতিহাসৰে এক উল্লেখযোগ্য আৰু তাৎপৰ্যপূৰ্ণ সংঘটন। মূলত খ্ৰীষ্টিয়ান ধৰ্ম প্ৰচাৰৰ উদ্দেশ্য লৈয়ে অসমত অৰুণোদয়ে আত্মপ্ৰকাশ আৰু বিস্তাৰ লাভ কৰিছিল যদিও আধুনিক অসমীয়া ভাষা, সাহিত্য আৰু সমাজ পৰিৱৰ্তনত অৰুণোদয়ৰ বৰঙণি কোনো মূল্যৰে জুখিব পৰা বিধৰ নহয়। একেধাৰে আলোচনী আৰু বাতৰি কাকত দুয়োটাৰে উদ্দেশ্য সাধনৰ লগতে আধুনিক অসমীয়া ব্যাকৰণ, অভিধান, নাটক, কবিতা, বিবিধ প্ৰবন্ধ, পঢ়াশলীয়া পুথি আদিৰ প্ৰকাশেৰে অৰুণোদয় আছিল আধুনিক অসমীয়া সাহিত্যৰ আবাহনী পূৰণস্বৰূপ। অৰুণোদয়ৰ মেঘধোৱলীয়া পোহৰতে অসমীয়া আখৰ জোটনি সলনি হল। ভাষাৰ ঠাচে সাজ সলালে, ভাৱৰ গতিয়েও ৰূপ সলনি কৰিলে আৰু এই সকলো মিলি অসমীয়া ভাষা সাহিত্যত অনুভূত হল এক সম্পূৰ্ণ নতুন নাৰী স্পন্দন। পৃথিৱীৰ চাৰিওলুটিৰ বতৰা পদূলিয়ে পদূলিয়ে বিলাই জ্ঞান বিজ্ঞান তথা নৱপ্ৰযুক্তিৰ নিয়ত আলোচনাৰে সমকালীন অসমীয়া মানুহৰ মানসিক দিগন্ত প্ৰসাৰিত কৰি আমেৰিকান বেপ্টিষ্ট সমাজ আৰু অৰুণোদয়ে অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ উৎকৰ্ষ হেতু যি যুগাত্মকাৰী অৰিহণা যোগাই থৈ গল তাক কোনো প্ৰকাৰৰ সন্দেহে আজিও মূলান পেলাব পৰা নাই। অৰুণোদয়ে অসমীয়া ভাষা আৰু চিন্তাৰ এক নতুন দিগন্তৰ সূচনা কৰিলে। অসমীয়া ভাষা সাহিত্যৰ ই এক কালজয়ী ঐতিহাসিক শুভাৰম্ভ। সামগ্ৰিকভাৱে ক'বলৈ গ'লে অৰুণোদয়ৰ পাততে অসমীয়া ভাষা সাহিত্য আৰু জাতীয় চেতনাৰো অৰুণোদয় হয়। খ্ৰীষ্টিয়ান ধৰ্মৰ শ্ৰেষ্ঠত্ব প্ৰতিপাদন কৰি লিখা গদ্য পদ্য আদিৰ লগতে ভূগোল, বুৰঞ্জী, নীতিশিক্ষা, দেশ বিদেশৰ বতৰা, জীৱনী, কাহিনী আদি বিবিধ বিষয়ৰ ৰচনা প্ৰকাশ কৰি অৰুণোদয়ে অসমীয়া ভাষা সাহিত্যক প্ৰতিষ্ঠিত কৰাত তাৎপৰ্যপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিল। আধুনিক অসমীয়া গদ্য আৰু পদ্যৰ ভিত্তিও অৰুণোদয়ৰ পাততে গঢ় লয়। অৰুণোদয়তে দেওধাই অসম বুৰঞ্জী, পুৰণি অসম বুৰঞ্জী, কামৰূপৰ বুৰঞ্জী, গুণাভিৰাম বৰুৱাৰ দ্বাৰা ৰচিত প্ৰথম অসমীয়া আধুনিক নাটক ৰাম নৱমী নাটক প্ৰকাশ হৈছিল। তদুপৰি জন বানিয়ানৰ পিলগ্ৰিমছ প্ৰগ্ৰেছৰ অসমীয়া ভাঙনি যাত্ৰিকৰ যাত্ৰাৰো কিছু অংশ অৰুণোদয় প্ৰকাশ পাইছিল 1851 চনত। অৰুণোদয় আৰু সেই সময়ত প্ৰকাশিত সাহিত্যৰাজিক অৰুণোদয় যুগৰ সাহিত্য। এই সময়চোৱা 1846 চনৰ পৰা 1882 বুলি সামূহিকভাৱে সামৰা হয়। সেই যুগৰ সাহিত্যৰাজি সাহিত্যিক গুণেৰে সমৃদ্ধ নহয় যদিও এই সাহিত্যই অসমীয়া ভাষাক নাট্য স্থানত প্ৰতিষ্ঠিত কৰি অসমীয়া ভাষা সাহিত্যৰ পথাৰখনত আধুনিকতাৰ কণকঠীয়া সিঁচিলে আৰু নকলেও হ'ব, এই কঠীয়াৰ পোখা মেলিছিল অৰুণোদয়ৰ পাততে। অৰুণোদয়ৰ বিভিন্ন ধাৰাৰ কাম কাজৰ লগতে সমকালীনভাৱে অসমৰ ৰাজনৈতিক, অৰ্থনৈতিক আৰু সাংস্কৃতিক পটভূমি অংগাংগীভাৱে সংযুক্ত। তদুপৰি অৰুণোদয় এনেবোৰ প্ৰচেষ্টাৰ ফলে অসমক পাশ্চাত্য সভ্যতা আৰু সংস্কৃতিৰ লগতো পোনপটীয়াকৈ যুক্ত কৰিলে আৰু মূলত আধুনিকতাৰ জন্ম দিলে। ঐতিহ্যৰ পৰা বিচ্ছিন্ন নোহোৱাকৈ বিভিন্ন দ্বন্দ্ব আৰু সংঘাতৰ মাজেদি অসমে আধুনিকতালৈ প্ৰৱেশ কৰোঁতে অৰুণোদয়ে পোহৰৰ আঁৰিয়া ধৰিলে। প্ৰণিধানযোগ্য যে 19 শতিকাৰ আন্ধাৰত সেই পোহৰ অসমৰ জাতীয় জীৱনৰ বাবে পথ প্ৰদৰ্শকেই নহয়, সংবাদ বৈতৰণীত অনন্ত ফল্গুধাৰাৰে সমৃদ্ধ জাতীয় প্ৰাণৰ উত্তাপ। এনেদৰেই সাংবাদিকতাৰ মাধ্যমেৰে আধুনিক অসমীয়া সাহিত্যৰ পৰিমণ্ডল সৃষ্টি কৰা অৰুণোদয় হৈ ৰল ভাষা সাহিত্যৰ এক সোণালী স্তম্ভ আৰু অসমৰ সংবাদ পত্ৰৰ কাছিয়লি ৰোডৰ এক সমুজ্জ্বল স্মাৰকস্বৰূপ। 1882 চনত অনিয়মীয়া হৈ অৰুণোদয়ৰ প্ৰকাশ বন্ধ হয়। মোৰ ওচৰত থকা কিছু তথ্যৰে এই ভিডিঅ'টো আগবঢ়ালো। অন্য এদিন অন্য এটি ভিডিঅ'ত পুনৰ লগ পাম। ধন্যবাদ।